হেই গাইজ, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই উঠিলোঁ, উঠি পেলাই প্ৰথমতে মই কি কৰোঁ, জিতেন্দ্ৰ মানে মোতকৈ সোনকালে উঠে, সেইকাৰণে মই উঠি এটা খোৱা বস্তু দি দিওঁ, কাৰণ মানুহ যিমান সোনকালে উঠে সিমান সোনকালে ভোক লাগিবলৈ আৰম্ভ হৈ নহয়। মোৰ মানে কি হয়, ভোকো সেইকাৰণে দেৰিকৈ লাগে, দেৰিকৈ উঠোঁ কাৰণে। সেইকাৰণে মই উঠি কি আগতে তাক দি লওঁ, তাক আপেল দিলোঁ, তাৰপিছত গজালি ওলাবলৈ বুট মুগু থৈ দিছিলোঁ, সেয়া দি থৈ আহিলোঁ। তাৰপৰা এনে আৰু পানী এগিলাচ দিওঁ, সি নিজে এগিলাচ পানী লৈ খায় আৰু মই উঠাৰ পিছত এগিলাচ পানী দিওঁ। তাৰপিছত এনে পানী গৰম কৰি থৈ দিয়ে, সি উঠিয়ে পানী গৰম কৰে, কিন্তু আজি চাগে উঠিয়ে মিটিং জইন কৰিলে বা কিয় জানো আজি পানী গৰম নকৰিলে দেখোন। সেইকাৰণে আকৌ মই এতিয়া পানী গৰম কৰিব দিছোঁ, সেইটো তাৰ শব্দটো ওলাব এতিয়া। আৰু মই আজি দিনটোৰ আৰম্ভ আৰু শেষ আপোনালোকৰ লগত কৰিম। এতিয়া মই লৈ ল'লোঁ মোৰ পানী, তাৰপিছত এয়া বুটমগু অলপমান ময়ো লৈছোঁ। আৰু মোৰ মানে সদায় এইটো খাই থাকোঁ আৰু ভাবি থাকোঁ, কি বনাম এতিয়া, কি বনাম এতিয়া, কি খাম এতিয়া, সেইটোৱে এটা মোৰ ডাঙৰ চিন্তা। আৰু জিতেন্দ্ৰই সব বস্তু খাই ভাল নাপায়, পোহা সি ভাল নাপায়, মই পোহা বনাম বুলি ভাবোঁ পোহা ভাল নাপায়। মোৰ মানে ইমান কথা নাই, মই যি বনাওঁ মই খাই ভালে পাওঁ, খালি মই কিছুমান বস্তু ভাল নাপাওঁ, ফ্ৰুটছ ভাল নাপাওঁ, ফ্ৰুটছৰো মানে আম ভাল পাওঁ আৰু কল ভাল পাওঁ, কিন্তু এতিয়া আপেল, আপেল মই নাখাওঁ, মই আপেল নাখাওঁৱেই, মানে ইয়াৰে আপেলটো খায়ো ভাল নালাগে। মই যেতিয়া এইবাৰ অসম গৈছিলোঁ নহয়, অসমৰ আপেলবিলাক ইমান ধুনীয়া, একদম বালিয়া বালিয়া মায়ে কাটি দিছিলে, কি মজা লাগিছিলে নহয়, একদম খায়ে মানে ভাল লাগি যায় আৰু একদম মচক মচককৈ শব্দ এটা ওলাই যায়, বহুত মজা লাগে। কিন্তু ইয়াৰে আপেলটো মই বহুত বেছি বেয়া পাওঁ, সেইকাৰণে মই নাখাওঁৱেই, তাৰ কাৰণে আনো, তাকে কাটি দিওঁ ৰাতিপুৱা ৰাতিপুৱা সদায় খাবলৈ। তাৰপিছত তাৰপৰা এতিয়া মানে ব্ৰেকফাষ্টত কি বনাওঁ সেইটো এটা মোৰ ডাঙৰ কুৱেশ্যন। জিতেন্দ্ৰকো যদি সোধোঁ সি কয়, সি বেয়া পোৱাকেইটা কৈ দিব, মোৰ পোহা নাই নহ'ব, তাৰপিছত নহ'লে বেচনৰ চিল্লা নাই নহ'ব, আৰু সেনেকৈ দুটা তিনিটামান নহ'ব নহ'ব, মই কি বনাম। তাৰপিছত তাতে আজি বৃহস্পতিবাৰে মই মানে ট্ৰাই কৰোঁ কি যাতে ভেজ খাওঁ আৰু, সেইকাৰণে কণী বা এইবিলাকো ইউজ কৰিব নাথাকে, নহ'লে পেনকেক বা কিবা বনাই দিব পৰা গ'লে হয়, তাকে এতিয়া সেইটো চিন্তা কৰি আছোঁ আৰু লগতে বহি আছোঁ। আৰু মই সদায় এইখন চকীত বহোঁ, এইখন চকীত কিয় বহোঁ জানেনে, পায় বাহিৰটো দেখা পাই থাকে এনেকৈ, সেইকাৰণে মই এইখন চকীতে বহি পেলাই সদায় পানী খাই থাকোঁ। এতিয়া পানী বুটমগু খাই উঠিলোঁ আৰু আমাৰ ছাৰক সুধিলোঁ বোলো কি খাব, কৈছে বোলে চাহে খাব, অন্য বোলে খাবলৈ মন নাই, তো ভালেই আৰু। সেইকাৰণে এতিয়া মই চাহ বহাই দিছোঁ, কিন্তু এতিয়া মোৰ চাহপাত শেষ হৈ আছে আৰু এতিয়া মই চাহপাত ইউজ কৰিম, মানে বহুত মইতো কেতিয়া আমি আহিলোঁ, মাৰ্চতে আহিছিলোঁ ন অসমৰ পৰা, তেতিয়াৰ পৰা মই এই চাহপাতখিনি থৈয়ে দিছিলোঁ, এইখিনি অসমৰ পৰা অনা চাহপাত। মোৰ ভিনদেউ এজন বাগানত কৰে, সেই ভিনদেউ দিছিলে, মানে বায়ে দিছিলে, আৰু তেনেকুৱা আছিলে, একদম কি ধুনীয়াকৈ পেক কৰা। আজি মই এতিয়া অসমৰ চাহপাত ব্যৱহাৰ কৰিম। আৰু চাহৰ লগত খাবলৈ ভাবিছোঁ ব্ৰেড গৰমাই দিওঁ, ব্ৰেড মানে আজি শেষে মাত্ৰ তিনিখনহে আছে, ত' চাৰিখন থাকিলে ভাল আছিলে, দুখন দুখনকৈ হ'লে হয়, এতিয়া আৰু আধা আধা কৰিব লাগিব। তাৰপিছত আৰু কি হৈছে, মোৰ মানে টোষ্টাৰ নাই, টোষ্টাৰ এটা ল'ম ল'ম ভাবি থাকোঁতে তেতিয়া এয়াৰ ফ্ৰায়াৰটো ল'লোঁ, এয়াৰ ফ্ৰায়াৰটোতে এতিয়া মোৰ চব কাম হৈ যায়, মই কিবা যদি এতিয়া ব্ৰেডি গৰম কৰিব লাগে, কিবা কৰিব লাগে, চব মানে এই এয়াৰ ফ্ৰায়াৰটোতে কৰি দিওঁ। চাৰি মিনিট দি দিছোঁ। সেই গাইজ, মই গা চা ধুই আহিলোঁ, তাৰপিছত চাকি দিলোঁ, আৰু আজি বৃহস্পতিবাৰ হয় সেইকাৰণে চাই চালি চাও পৰিলোঁ, আৰু সেইটো যে মই তলত নমাই থৈ দিছোঁ, এইটো আচলতে ওপৰত সেইখনত থৈছিলোঁ একদম ওপৰখনত, কিন্তু নমাই থৈ দিছোঁ, পানী দিয়াত সহজ হয় সেইকাৰণে, নহ'লে মানে চকীত উঠি উঠি পানী দিব লাগে, তো কোনোবা আলহী চালহী আহিলে আকৌ ওপৰত উঠাই থৈ দিম। আৰু আমাৰ ঘৰত যে ফুটনখন যে আছে এইখন, এইখনত কি হৈছে নাজানো, চাগে কোনোবা বাচ্চা আহোঁতে কেতিয়াবা কিবা বস্তু খাওঁতে পেলাইছে হয়তো, গোটেই নহয় এনেকৈ বগা বগা হৈ যায়। সেইদিনাখন মই মানে মুচি দিলোঁ, যিটো দি আমি বাচন ধুওঁ মানে সেই চপটো দি, সেইটো দি মুচি দিলোঁ, কিন্তু মুচি দিওঁতেও ভাল হৈ গৈছিলে, আকৌ হৈছে, তাকে ভাবি আছোঁ এইটো কি কৰোঁ, আকৌ এতিয়া মুচিবলৈ এনেকুৱা হৈ গৈছে, এয়া চাওকচোন যেন একদম কিবা পৰি বৰ লেতেৰা লেতেৰা দেখা হৈ গৈছে, নাজানো এইটো মই কি কৰিলে ভাল হ'ব। এতিয়া ভাবিছোঁ এইটো অলপমান মুচি দিওঁ, নহ'লে কি কৰি, আৰু ভয় লাগে ভেঁকুৰটো বিশেষকৈ, গাত লাগিলে আকৌ কিবা বেলেগ হৈ যাব পাৰে, সেইকাৰণে মই এইটো ভালকৈ মুচি লওঁ। এই ভেঁকুৰ যে লাগিছে, মই ভাবিছোঁ অকণমান ৰ'দত দিলে ভাল হ'ব নেকি, এই ৰুমটোত কিন্তু ৰ'দ পৰে, ভালেই ৰ'দ পৰে মানে কি আন্ধাৰ নহয় আৰু, কিন্তু তথাপিও যে ভেঁকুৰ লাগিছে তাকে, এতিয়া আমাৰ পেহলৱানক মাতিছোঁ সেইখন দাঙিবলৈ, মইতো অকলে দাঙিব নোৱাৰিম, এতিয়া পেহলৱানৰ লগত মই সেইখন দাঙি পেলাই অলপ বাহিৰত দিওঁ, অলপ বতাহ চতাহ লাগক। সেয়া তাত সেইখন দি দিলোঁ ৰ'দত, ৰ'দত থাকিব বহুত সময়,
তাৰপিছত আৰু এইফালে মোৰ নয়নতৰা, এয়া মোৰ নয়নতৰা। ইয়াতে মই এইখিনি আচলতে মাটিত দিব লাগিব, হয়তো মই এতিয়া এনেই ইয়াতে দি থৈ দিছোঁ। আৰু এইজোপা আৰু মই এনেই ইয়াতে বিলাহী গুটি দি দিছিলোঁ, আৰু এই মানটো বিলাহীৰ পুলি হৈছে, মই দেখাইছোঁ ৰ'বা, এয়া বিলাহীৰ পুলি হৈছে। মোৰ গোটেই চুলি তুলি ইফালে ইফালে হৈ আছে, গা ধুই উঠি মোৰ আচৰাই নাই। তাৰপিছত আৰু যে আমাৰ পূজা যে পাতিছিলোঁ, সেই পূজাত পাতোঁতে নৱধান্য বুলি যিটো বস্তু আছিলে, সেইটো সময়ত মানে ইয়াতে যেতিয়া পূজা কৰি আছিলোঁ, এইখিনি আমপাত আছে, শুকাই গৈছে, পূজা কৰি থাকোঁতে সেইখিনি পৰি গৈছিলে, অলপমান সৰু সৰু পুলি হৈ গৈছিলে, সেয়া পৰি পেলাই তাৰপিছত আমি বহুত পুলি মানে উঘালি পেলালোঁ। এতিয়া দুটামান আছে, এটা এইটো, এয়া এইটো এটা হৈ আছে, ইয়াতে আৰু বেছি হৈছিলে, আমি উঘালি দিলোঁ। তাৰপৰা এইফালে এটা হৈছে, এইয়া এতিয়া এয়া লাগিছেও। আৰু মই সেইদিনাখন এইবিলাক অলপমান কাটিলোঁ, এই গছডাল ওখ হৈ গৈছিলে, এডাল কাটিলোঁ। তাৰপিছত এয়া কাটি পেলাই ইয়াতে থোৱা আছে, এইখিনি টেচত দিব আছে, দিয়াই হোৱা নাই। তাৰপৰা এইফালে এইবিলাকো কাটিলোঁ, এইডাল তাৰপিছত এয়া, এইবিলাক ঠাণ্ডা দিনত বহুত ধুনীয়াকৈ ফুলে, একদম গোটেই গছডাল কভাৰ হৈ পেলাই ফুলে। এইবিলাক এইডালো কাটি দিছোঁ। আৰু এই লাইটবিলাক ছ'লাৰ লাইট হয়। এই মানুহঘৰৰে কুকুৰ আছে, এতিয়া কথা কৈছোঁ যে সি একদম ভুক ভুকাবলৈ আৰম্ভ কৰি দিছে। সেইদিনাখন মানুহজনীয়ে মই যে কৈছিলোঁ, মোৰ মোক নাম্বাৰ দিছে, এইঘৰ মানুহে দিছে। তাৰপিছত সেইদিনাখন মই মেছেজ যেতিয়া কৰিলোঁ, মোক সুধি চাকে চাকে কুকুৰে কিবা আমনি কৰিছে নেকি। তাৰপিছত বোলো নাই, কুকুৰেটো তেনেকৈ আমনি কৰা নাই হেৰি, কিন্তু মই কুকুৰক ভয় কৰোঁ বুলি কৈ দিছোঁ আৰু। সেইদিনাখনতো আমাৰ এটা ডান্স আছিলে, আপোনালোকে দেখিছে, মই ভিডিঅ'ত দিছিলোঁ। তাৰপিছত আৰু এটা ডান্সৰ প্ৰগ্ৰেম আছে, সেই ডান্সৰ প্ৰগ্ৰেমটোত মানে আমি একেই ডান্স কৰিম, কিন্তু তাতে অকণমান সৰু সৰু চেঞ্জ কিছুমান আছে। তো সেইকাৰণে পৰহিলৈকে আছে ডান্সৰ প্ৰগ্ৰেমটো, আৰু পৰহি একদম ৰাতিপুৱাই আছে। সেইকাৰণে মই ভাবিছোঁ অকণমান ঘৰত প্ৰেক্টিচ কৰোঁ, মানে এইবাৰ কি হৈছে, প্ৰেক্টিচটো ইমান বেছিকৈ কৰিব পৰা যোৱা নাই, কাৰণ বহুতৰ কিবাকিবি থাকে, বিজি থাকে, আৰু মোৰো বহুত দূৰ হয় যাবলৈ, তাৰপিছত আৰু এজনী বা আহে বহুত দূৰৰ পৰা, তো সেনেকৈ মানে মিলা নাই, এইবাৰ অকণমান কম হৈছে। সেইকাৰণে মই দুবাৰমান মানে ভাবিছোঁ তাতে কৰাৰ আগতে এটলিষ্ট আজি দুবাৰমান, কালিলৈ দুবাৰমান কৰি ল'ম আৰু। তাৰপিছত এতিয়া অকণমান সেইটো প্ৰেক্টিচ কৰি লওঁ আৰু গানটো। প্ৰেক্টিচ কৰি পেলাই পূৰা ভাগৰ লাগি গৈছে, গৰম উঠি গ'ল। তাৰপিছত আৰু এতিয়া মই অ'টছ বনাব গৈ আছোঁ। অ'টছ এনেই মানে যিটো গাখীৰৰ এটি বনাই সেনেকৈ বনাম, আৰু অ'টছ বনাই পেলাই খাওঁ, জিৰেন্দ্ৰকো দিওঁ। মই এয়া আনিলোঁ, হৈ গ'ল মোৰ অ'টছ। আৰু মই নহয় অ'টছৰ লগত এনেকৈ পিনাট বাটাৰ খাওঁ, মানে এনেকৈ অ'টছটো বনালে মই পিনাট বাটাৰ দি খাওঁ। এনেকৈ অ'টছ খাই আচলতে মই ভাল নাপাওঁ, সেই পিনাট বাটাৰটো যেতিয়া অলপ মিক্স কৰি লওঁ তেতিয়া অলপ মানে তাৰে টেষ্টটো বেলেগ লাগে যে, সেইকাৰণে ভাল খাব পাৰি আৰু। আইজ মই খালোঁ, আৰু এতিয়া মই অলপমান ওপৰলৈকে আহিছোঁ। মই মানে ৰীল এটা বনাম ভাবি আছোঁ, ৰীলটো বনাবৰ কাৰণে অকণমান ফাউণ্ডেশ্যন লগাই ল'লোঁ, অলপ কাজল লগাই ল'লোঁ, এতিয়া লিপষ্টিকটো লগাম। আৰু মই কি পিন্ধি কেনেকুৱা ৰীল কৰোঁ আপোনালোকে চাব পাৰিব, ইনষ্টাত মই দিম। আৰু ইনষ্টাত যদি আপোনালোকে আছে তেতিয়াহ'লে মোক ফ'ল' কৰিব, মই আই এম ৰীলিকা বুলি আছোঁ। এয়া মই অলপমান ৰেডি হৈ ওলালোঁ, তাৰপিছত ৰীল বনালোঁ, আৰু আজি ফাৰ্ষ্ট টাইম জিতেন্দ্ৰৰ লগত ৰীল বনাইছোঁ। তোমাৰ মোৰ লগত ৰীল বনাই কেনেকুৱা লাগিল? মোৰ লগত ৰীল বনাই কেনেকুৱা লাগিল? বঢ়িয়া, ফাৰ্ষ্ট টাইম বেলেগ বনাইছো, ইনষ্টাগ্ৰামত চাব, ইনষ্টাত চাব। আৰু এতিয়া চাহ বহাব গৈছে, মই মানে বহাম, কিন্তু মই ভাবিছোঁ কাপোৰটো চেঞ্জ কৰি আহোঁ, সি কৈছে দেৰি হ'ব, সিয়ে বনাই দিব বোলে। তাৰপৰা এয়া আৰু মই মানে এতিয়া ভালকৈ নেদেখাওঁ বস্তুটো, মই এটা মানে কিবা এটা বেলেগ এটা ভিডিঅ' কৰাৰ প্লেন কৰি আছোঁ, সেইটোৰ লগত দেখুৱাম, কিবা এটা ভিডিঅ' বনাই তাৰ লগত দেখুৱাম। সেইকাৰণে কি পিন্ধিছোঁ কেনেকুৱা হয় মই এতিয়াই ভালকৈ নেদেখুৱাম বাৰু। এতিয়া মই ড্ৰেছটো চেঞ্জ কৰি আহোঁ, এতিয়া আমি ডিনাৰ কৰিব বহিছোঁ। ডিনাৰত মানে কি হৈছে, মোৰ কিবা ভাগৰ ভাগৰ লাগি গৈছে, সেইকাৰণে এতিয়া একো নবনালোঁ। আৰু আছিলে ফুলকবিৰ চব্জি আছিলে, কালিৰে দালিও কালিৰে আছিলে, আৰু মই খাম গাখীৰ কলেদি। আপোনালোকে কোনোবাই গাখীৰ কলেদি ভাত খাই ভাল পায়নে? চাগে পায় কোনোবাই কোনোবাই। আৰু এয়া পূৰা গাখীৰত খাবলৈ পাইছোঁ, আচলতে কিবা নহ'লে বনোৱা হয় আৰু দুটাৰ কাৰণে বনালে আৰু বেছিয়ে হৈ যায়, তো মই খোৱাৰ চান্সে নাপাওঁ আজি। সেইকাৰণে গাখীৰ কল দি খাম, গাখীৰ কল আৰু ইয়াতে অলপমান চেনি দি লৈছোঁ। তাৰপিছত এইটো আমাৰ জিতেন্দ্ৰদাই খাই আছে,
কবি সবজি আর দালি আর আজির ভিডিওটো ইমানতে আছে আশা করছো আপনাদের মোর ভিডিওটো চাই ভাল পালে যদি ভাল পালে লাইক করবা শেয়ার করবা কমেন্ট করবা আর আজিলৈকে আইছো বাই বাই।